বগীবিল দলঙৰ নাম হওক অটল হেতু। যি বগীবিল দলং, সেই দলংখনৰ নাম অটল সেতু হিচাপে নামাকৰণ কৰিবৰ কাৰণে আজি আপোনালোকৰ জৰিয়তে সমগ্ৰ দেশবাসীক মই অনুৰোধ জনাইছোঁ। বহুপ্ৰত্যাশিত বগীবিল দলং মুকলিৰ পূৰ্বে ইয়াৰ নামকৰণক লৈ এতিয়া আৰম্ভ হৈছে বাদ বিবাদৰ ৰাজনীতি। অটল সেতু নামকৰণৰ দাবী তোলা বিধায়ক প্ৰশান্ত ফুকন তথা আন আন বিজেপি নেতাৰ বিৰুদ্ধে গৰজি উঠিছে কেইবাটাও জাতীয় সংগঠন। অডো টাইমছত ডিব্ৰুগড় জিলা সমিতিয়ে কোনোপধ্যে এইটো দাবী মানি নলয়। অটল নামেৰে আমি কেতিয়াও সেতুখন দলংখনৰ নাম আমি বগীবিল দলংখনৰ নাম আমি নামাকৰণ দিবলৈ নিদিওঁ। অটল বিহাৰী বাজপেয়ী এজন উপযুক্ত ব্যক্তি হ'ব পাৰে, কিন্তু প্ৰশান্ত ফুকন ডাঙৰীয়া কেৱলমাত্ৰ নিজস্ব ৰাজনৈতিক অধিকাৰ সুৰক্ষাৰ স্বাৰ্থত, কেৱলমাত্ৰ নিজৰ আসনখন সুৰক্ষাৰ স্বাৰ্থত তেখেতে যি নিকৃষ্ট ৰাজনীতি আশ্ৰয় লৈছে, সেই ৰাজনীতিক আমি ধিক্কাৰ দিছোঁ। বিভিন্ন জাতীয় জনগোষ্ঠী সংগঠনে বগীবিল সেতুৰ নামকৰণত বিভিন্ন প্ৰস্তাৱ আগবঢ়াই আহিছিল। তাই আহোম ছাত্ৰ সন্থাই স্বৰ্গদেউ চাউলুং চুকাফাৰ নামত বগীবিল সেতু উৎসৰ্গা কৰিবলৈ বহু পূৰ্বৰে পৰা জনাইছিল আহ্বান। চুতীয়া ছাত্ৰ সংগঠনে দাবী তুলিছিল সতীয়া ধনীৰ নামত হ'ব লাগে এই বগীবিল দলং। কিন্তু জাতীয় জনগোষ্ঠীয় আৱেগৰ বিপৰীতে বিজেপি নেতাই বগীবিল সেতু প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ নামত উৎসৰ্গা কৰিবলৈ দাবী তোলাৰ পিছত ক্ষোভত ফাটি পৰিছে জাতীয় জনগোষ্ঠীয় সংগঠন। আৰম্ভৰ পৰাই আমি যে অসম বৰ অসম গহুতা চাউলুং চুকাফাৰ নামেৰে নামাকৰণ কৰা আমি দাবী উত্থাপন কৰি আহিছোঁ আৰু এতিয়াও আমি দাবী উত্থাপন কৰি আহিছোঁ আৰু অসম চৰকাৰ তথা ভাৰত চৰকাৰক আমি দাবী জনাই আহিছোঁ। এইখিনি ক্ষেত্ৰত যদি বিজেপি চৰকাৰে যদি এনেকুৱা ধৰণৰ যদি ৰাজনীতি কৰিবলৈ হয় তেতিয়াহ'লে আমি কিন্তু কোনো ধৰণৰ আমি শান্ত নাথাকিম। অতদিনৰ পৰা দাবী দি আহিছোঁ যে সমন্বয় সেতু হিচাপে যিহেতু এখন দলঙক আমি প্ৰতিষ্ঠা কৰিব বিচাৰিছোঁ, স্বৰ্গদেউ চাউলুং চুকাফাৰ সমন্বয় সেতু হিচাপে তেখেতে এই বিষয়বিলাকত আনি মেলি ইমান এজন শ্ৰদ্ধাৰ ব্যক্তিক আনি মেলি যি ৰাজনীতি কৰিব বিচাৰিছে এই ৰাজনীতিক আমি ধিক্কাৰ দিছোঁ। নিজৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰিবলৈ এইদৰে বিধায়ক প্ৰশান্ত ফুকনে নিকৃষ্ট ৰাজনীতি কৰা বুলি অভিযোগ তুলিলে ক্ষুব্ধ দল সংগঠনসমূহে। এনে সস্তীয়া ৰাজনীতিৰ পৰা বিৰত থাকিবলৈ হুংকাৰ দিলে দল সংগঠনসমূহে। ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন দিনেশৰ সৈতে তমাছ বুঢ়াগোহাঁই, নিউজ 18 অসম, নৰ্থ ইষ্ট।